ঠিঙৰ যি তিনিজন বুলি শুনি আছোঁ, যি তিনিজন ধৰ্ষণকাৰী তেওঁলোকক ইমিডিয়েটলি গ্ৰেপ্তাৰ কৰি দৃষ্টান্তমূলক শাস্তি দিব লাগে। দৃষ্টান্তমূলক শাস্তি মানে হ'ল তেওঁলোকক হয় ফাঁচি দিয়াৰ ব্যৱস্থা কৰিব লাগে, নহ'লে তেওঁলোকক যাৱজ্জীৱন কাৰাদণ্ড। যাৱজ্জীৱন কাৰাদণ্ড মানে 14 বছৰ কাৰাদণ্ড নহয়, মৃত্যু নোহোৱা পৰ্যন্ত জেইলতে মৰা অৱস্থা, মৃত্যু নোহোৱা পৰ্যন্ত জেইলতে থাকিবলৈ যাৱজ্জীৱন কাৰাদণ্ড দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। এইটো বৰ দুৰ্ভাগ্যৰ কথা যে অসমত জীয়ৰী বোৱাৰী মহিলা কোনো এতিয়া নিৰাপদ নহয়। চৰকাৰে জাতি মাতৃভেটিৰ কথা কৈছিলে, কিন্তু ক'তো নিৰাপদ নহয়। আজি ডিঙত ঘটিলে আৰু লখিমপুৰতো ঘটিলে। মুখ্যমন্ত্ৰীয়ে ক'লে যে কালিলৈকে ক'লে যে 22 গৰাকী মহিলা দুমাহৰ ভিতৰত ধৰ্ষিতা হৈছে, নহ'লে হত্যাৰ বলি হৈছে। এতিয়া আৰু দুটা ঘটিলে, 24 দুমাহত 24টা ঘটনা ঘটিলে। যদি এনেকুৱা ঘটনা ঘটিবই পাৰে, তুমি গৃহমন্ত্ৰী হিচাপে কি ঘোঁৰা ঘাঁচ কাটি আছা, পুলিচে কি ঘোঁৰা ঘাঁচ কাটি আছে? যদি ইমান আইন শৃংখলা যদি আপোনাৰ অৱনতি ঘটিব পাৰে, গৃহ বিভাগ ব্যৰ্থ হৈছে নে নাই? তোমালোকে যে কৈ থাকা জাতি মাটি ভেটি ৰক্ষা কৰিবলৈ আহিছা, আৰে অসমৰ খিলঞ্জীয়া মহিলাকেইগৰাকীকে তোমালোকে নিৰাপত্তা দিব পৰা নাই? তোমালোকৰ দিনত দুমাহৰ ভিতৰত 24 গৰাকী মহিলা ধৰ্ষিতা বা হত্যাৰ বলি হ'বলগীয়া হয়, এনেকুৱা পৰিস্থিতি দেশৰ অন্য কোনোবা ৰাজ্যত আছে নেকি? সেইকাৰণেতো কালি মই কৈছিলোঁ যে অসমৰ মুখ্যমন্ত্ৰী আৰু গৃহমন্ত্ৰীয়ে পদত্যাগ কৰিব লাগে। পদত্যাগ কৰিব লাগেনে নালাগে কওকচোন? দৈনিক যদি ধৰ্ষণৰ ঘটনা ঘটে, সেইখন ৰাজ্যত পুলিচৰ কিবা কাম আছে নেকি? সেইখন ৰাজ্যত গৃহ বিভাগৰ কিবা কাম আছে নেকি? সেইকাৰণে কৈছোঁ যে চৰকাৰ ব্যৰ্থ হৈছে, গৃহমন্ত্ৰী হিচাপে পদত্যাগ কৰিব লাগে, আৰু ধৰ্ষণকাৰীবিলাকক এনেকুৱা ধৰণে শাস্তি দিব লাগে, দৃষ্টান্তমূলক শাস্তি। দৃষ্টান্তমূলক শাস্তি মানে ফাঁচি দিয়াৰ ব্যৱস্থা, আৰু ফাঁচি দিবৰ কাৰণে যিটো ফাৰ্ষ্ট টেক কোৰ্ট 3 মাহৰ ভিতৰতে, ঢিঙৰ গোটেই কেছটো 3 মাহৰ ভিতৰতে বিচাৰ হ'ব লাগে, আৰু 3 মাহৰ ভিতৰত ফাৰ্ষ্ট টেক আদালতত বিচাৰ কৰি যাৱজ্জীৱন কাৰাদণ্ড, মৃত্যু নোহোৱা পৰ্যন্ত জেইলতে থাকিব লাগিব, নহ'লে ফাঁচি দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি চৰকাৰক দাবী উত্থাপন কৰোঁ। যদি দুমাহত 24 গৰাকী নাৰী ধৰ্ষণ আৰু হত্যাৰ বলি হয়, তেতিয়াহ'লে সেই ৰাজ্যখনৰ মুখ্যমন্ত্ৰীয়ে নাৰী সবলীকৰণৰ কথা কোৱাটোৰ কিবা অৰ্থ আছে জানো? য'ত নাৰীক নিৰাপত্তা দিব নোৱাৰে, সেই ৰাজ্যখনত মুখ্যমন্ত্ৰী আৰু গৃহমন্ত্ৰী থকাৰ অৰ্থ ক'ত? য'ত নাৰীক নিৰাপত্তা দিব নোৱাৰে, তাত পুলিচৰ ইমান দপদপনি কিয়? ভাৰতবৰ্ষৰ ভিতৰতে আটাইতকৈ নাৰী আৰু শিশু নিৰ্যাতনত 1 নম্বৰ। এতিয়া মেনিপুলেট কৰি সেই নেশ্যনেল ক্ৰাইম ব্যুৰ ৰিপৰ্টত অলপ কমাবলৈ চেষ্টা কৰিছে হিমন্ত বিশ্ব শৰ্মাই, নহ'লে 1 অসমতে নাৰীৰ ওপৰত আটাইতকৈ বেছিকৈ অত্যাচাৰ হয়। এইটো দুৰ্ভাগ্যজনক ঘটনা, আৰু ঢিঙৰ ঘটনাৰ ধৰ্ষণকাৰীসকলক অনতি বিলম্বে ফাঁচি দিবৰ কাৰণে, নহ'লে বা যাৱজ্জীৱন কাৰাদণ্ড দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে মই চৰকাৰৰ ওচৰত ফাষ্ট ট্ৰেক আদালতৰ জৰিয়তে এই ব্যৱস্থা কৰিবৰ কাৰণে দাবী উত্থাপন কৰিম। নাই, ভালকৈ পুলিচে যেনেকৈ এই মানে এনেকুৱা ধৰ্ষণৰ কাণ্ড ৰেজিষ্ট কৰিবৰ কাৰণে, প্ৰিভেণ্ট কৰিবৰ কাৰণে, এইটো নহ'বৰ কাৰণে আগতীয়া ব্যৱস্থা ল'বলৈও সক্ষম নহয়, ঠিক তেনেকৈ ধৰ্ষণ কৰি যোৱাৰ পাছত ধৰ্ষণকাৰীক ধৰি লৈ তাৰ ওপৰত ভালকৈ বিচাৰ কৰিবৰ কাৰণে, ভালকৈ CD2 বনাবৰ কাৰণে, ভালকৈ চাৰ্জশ্বীটটো বনাবৰ কাৰণেও সক্ষম পুলিচ নাই। আৰু বিচাৰ প্ৰক্ৰিয়াও খৰতকীয়া কৰিবৰ কাৰণে মুখ্যমন্ত্ৰীয়ে বহুত ডাইলগ মাৰে। মুখ্যমন্ত্ৰীয়ে কয় যে আমুক হৈছে, তাফুচুক হৈছে, এইবিলাক কথা কৈ থাকে, কিন্তু যেতিয়া ধৰ্ষণ হয় সেইটোক ফাষ্ট ট্ৰেক কোৰ্ট কৰি 3 মাহৰ ভিতৰত কিমান এতিয়ালৈকে ধৰ্ষণকাৰীক এতিয়ালৈকে ফাঁচি দিয়াৰ ব্যৱস্থা কৰিছে? 2-3টা ধৰ্ষণকাৰীক ফাঁচি দি দিয়কচোন, তাৰপিছত চাওক আপুনি কেনেকুৱা অৱস্থা হৈ যাব। নকৰে, লেডেম ডেম কামটো আগ নবঢ়ায়, ভাল CD নিদিয়ে, ভাল আপোনাৰ চাৰ্জশ্বীট নিদিয়ে, ভালকৈ বিচাৰটোৰ কাৰণে এভিডেন্স সংগ্ৰহ নকৰে, ভালকৈ পানী নহৰকৰা কাৰবাৰে গোটেই কাৰবাৰটো আগবঢ়াই লৈ নাযায়, পানী নহৰকৰা কাৰবাৰে ধৰ্ষণকাৰীসকলক যাতে ফাঁচি দিয়াৰ ব্যৱস্থা কৰিব পাৰে, তাৰ তেনেকুৱা ধৰণৰ বিচাৰ প্ৰক্ৰিয়া চৰকাৰৰ পিনৰ পৰা চলাবৰ কাৰণে মই আহ্বান জনাইছোঁ। ঢিঙৰ যি 3জন বুলি শুনি আছোঁ, যি 3জন ধৰ্ষণকাৰী তেওঁলোকক ইমিডিয়েটলি গ্ৰেপ্তাৰ কৰি দৃষ্টান্তমূলক শাস্তি দিব লাগে। দৃষ্টান্তমূলক শাস্তি মানে হ'ল তেওঁলোকক হয় ফাঁচি দিয়াৰ ব্যৱস্থা কৰিব লাগে, নহ'লে তেওঁলোকক যাৱজ্জীৱন কাৰাদণ্ড। যাৱজ্জীৱন কাৰাদণ্ড মানে 14 বছৰ কাৰাদণ্ড নহয়, মৃত্যু নোহোৱা পৰ্যন্ত জেইলতে মৰা অৱস্থা,